যিসকলে প্ৰকৃতিক ভাল পায়, প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজত কিছু সময় বিলীন হ'ব বিচাৰে, সেইসকলৰ বাবে এখন নৈসৰ্গিক ঠাইৰ সন্ধানত অকোৱা পকোৱা পথেৰে অনবৰতে মেঘে লুকা ভাকু খেলি থকা ওখ ওখ পাহাৰৰ মাজেৰে নিউজ এইটিনৰ এক বিশেষ যাত্ৰা। এই যাত্ৰা দুধনৈৰ পৰা মেঘালয়ৰ পশ্চিম খাচী পাহাৰত অৱস্থিত এক অপূৰ্ব সৌন্দৰ্যৰে ভৰা এডোখৰ ঠাইলৈ। দুধনৈৰ পৰা দক্ষিণ দিশে 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে মাত্ৰ 69 কিলোমিটাৰ অতিক্ৰম কৰিলেই পোৱা যায় সেই বিশেষ ঠাইডোখৰ। যাত্ৰাপথত আপোনালোকে উপভোগ কৰিব পাৰিব পথৰ দুয়োকাষে থকা জোৰ পেলোৱা প্ৰাকৃতিক সৌন্দৰ্য। একা বেকা পথৰ এই যাত্ৰাৰ সময়ত আপুনি দেখিবলৈ পাব শাৰী শাৰীকৈ থকা আকাশ চুব বিচৰা শাল গছৰ দৃশ্য, যি দৃশ্যই আপোনাৰ দেহ মন সতেজ কৰি তুলিব। ফুকুলা মেঘৰ চাদৰ পিন্ধা পাহাৰৰ মাজেৰে গৈ থাকোঁতে আপোনালোকে পাব কেইবাটাও ভিউ পইণ্ট। বহুত বেছি ভাল লাগিছে, ইমান ধুনীয়া জেগা, সকলো মানুহে আহিব লাগে, একদম মানে ষ্ট্ৰেছ ফ্ৰী যিটো কয়, একদম মানসিকভাৱে মানে একদম তৃপ্তি পোৱা যায় আৰু ইয়াতে, ইমান মানে একদম কমাৰ্চিয়েল লাইফ এটাৰ পৰা বহুত মজা। এনেদৰে প্ৰাকৃতিক সৌন্দৰ্যৰ আমেজ লৈ আপুনি উপস্থিত হ'ব পাৰিব সেই বিশেষ স্থানত। আৰু এয়াই হৈছে মেঘালয়ৰ পশ্চিম খাচী পাহাৰত অৱস্থিত বিশাল চিন্মা জলপ্ৰপাত, যিটো জলপ্ৰপাত এতিয়াও কোনো সংবাদ মাধ্যমযোগে প্ৰচাৰ হোৱা নাই আৰু নিউজ 18ই হৈছে প্ৰথম আৰু একমাত্ৰ সংবাদ মাধ্যম যিয়ে পোনপ্ৰথমবাৰৰ বাবে এই জলপ্ৰপাতত উপস্থিত হৈ ইয়াৰ দৃশ্য দৰ্শকসকলৰ মাজত উপস্থাপন কৰিবলৈ সক্ষম হৈছে। সুউচ্চ তথা বহল এই জলপ্ৰপাতটোৰ জলৰাশি নিৰৱিচ্ছিন্নভাৱে পৰি থকা দৃশ্য চাবলৈ সেই স্থানত ভিৰ কৰে বহু প্ৰকৃতিপ্ৰেমীয়ে। এই জলপ্ৰপাতটোৰ সৌন্দৰ্য কেমেৰাত আবদ্ধ কৰাৰ লগতে জলপ্ৰপাতটোৰ সৈতে চেলফি উঠাটো ব্যস্ত বহুজন। ৰাজ্য তথা দেশত শেহতীয়াকৈ যিহেতু কৰোণাৰ প্ৰকোপ হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আৰু মানুহেও এতিয়া মুকলি মনেৰে চলা ফুৰা কৰি স্বাভাৱিক জীৱন যাত্ৰালৈ পুনৰ উভতি আহিছে, তেনে সময়তেই প্ৰকৃতিৰ পৰশ বিচাৰি বহুতেই এতিয়া ঢাপলি মেলিছে এই জলপ্ৰপাতটিলৈ। বিলীন হৈছে প্ৰকৃতিৰ মাজত জলপ্ৰপাতটোৰ পাৰত ৰৈ থাকিলে আপুনিও দেখিবলৈ পাব জলৰাশিৰ কণিকা আৰু সূৰ্যৰ ৰশ্মিৰ সংমিশ্ৰণত উৎপত্তি হোৱা সাতৰঙী ৰামধেনু। ইয়াতে দেখিবলৈ পোৱা হৈছে অসমৰ বিভিন্ন ঠাইৰ লগতে মেঘালয়ৰো বহুত সংখ্যক লোকে ইয়াতে আহি অহা ভিৰ কৰি দেখিবলৈ পোৱা গৈছে, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ সংবাদ মাধ্যমৰ বাতৰি শিৰোনাম দখল কৰিব পৰা হোৱা নাই এই পৰ্যটনস্থলীটোৱে, কিয়নো এতিয়ালৈকে কোনো সংবাদ মাধ্যমৰ লোকে ইয়াতে আহি উপস্থিত হোৱা নাছিলে। আমি নিউজ 18ে একমাত্ৰ প্ৰথমবাৰৰ কাৰণে ইয়াতে আহি উপস্থিত হৈছিলোঁ আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুওৱাৰ কাৰণে প্ৰয়াস কৰিছিলোঁ যে আপোনালোকেও আহিব পাৰে মাত্ৰ দুধনৈৰ পৰা 69 কিলোমিটাৰ নিলগত থকা এইটো জলপ্ৰপাতলৈ। গতিকে পৰ্যটকসকল আছে, তেখেতসকলক লগত গুণে গুণে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। ক'ৰ পৰা আহিছে আপোনাক? নমস্কাৰ, মই আমি দুধনৈৰ পৰা আহিছোঁ। ক'বলৈ ভাষাই নাই আচলতে, ইমান ধুনীয়া সৌন্দৰ্য, এনে মনোৰম এনেকুৱা জলপ্ৰপাত আচলতে সচৰাচৰ দেখিবলৈ পোৱা নাযায়। শ্বিলঙত আমি জলপ্ৰপাত দেখিছোঁ, কিন্তু শ্বিলঙৰ মেঘালয়ৰ এক অংশ, কিন্তু ইমান ডাঙৰ, ইমান ধুনীয়া আৰু ইমান ওচৰৰ পৰা চাব পাৰি, যিটো মানে কল্পনাৰো বাহিৰত, ইমান মনোৰম দৃশ্য। এক এই লকডাউনৰ যিটো
যা জ্বালা যন্ত্রণার মাজত আসিল সচাকে বহুত রিলিফ পাইছো। রাস্তা বড় ধুনিয়া, গতি ইয়ালে আহক। তারেপরা দুধনৈরপরা বটকরো 69 কিলোমিটার, গতি আহি আর বেশি রাস্তা অল্প বেয়া নাই, গোটেই রাস্তাই ভাল। কিছু অল্প ধরল 0.5 কিলোমিটার আমার খোজকাড়ি লাগে, বড় ধুনিয়া। আহক, আপনার সকলকে ওয়েলকাম করছো আর নিউজ 18ক ইয়ারে থ্যাংক ইউ করছো, তেওঁলোকে যে এই মনোরম দৃশ্য যে রাইজক দেখাইছে। পানি আহি আছে গা, পানি ছিটিকি আছে গা, কি মজা। কৰপৰা হয়? আমার চৰাইদেউত হয় মোৰ ঘৰ। ইয়াত আহিছো বাহতৰ লগত আহিছো, মই এতিয়া দুধনৈতে থাকো। ইয়াত আহি বহুত বেছি ভাল লাগিছে, ইমান সুন্দৰ পৰিৱেশ, ৱাটাৰফলটো কিমান ধুনীয়া, ইয়াৰ প্ৰাকৃতিক দৃশ্য কিমান ধুনীয়া। এইফালে ৰৈ থাকোঁতে পানী আহি আহি গাত পৰি আছে, ইমানেই বেছি ভাল লাগিছে ক'বই নোৱাৰোঁ। আমি ৰামধেনু দেখিলোঁ। হয়, ৰামধেনু দেখিছোঁ, ইমান ধুনীয়াকৈ এইফালে পানী পৰি আছে আৰু এইফালে ৰামধেনু ওলাই আছে। আমাৰ দৰ্শকসকলক যি আহিব বিচাৰে ইয়ালৈ, মইতো ক'ম ইয়ালৈ আহক, আপোনালোকে বহুত এনজয় কৰিব, পৰিৱেশটো ইমানেই ভাল পাব, মাইণ্ডটো একদম ৰিফ্ৰেছ হৈ কৰিব মানে। ধন্যবাদ জানাইছোঁ। এইটোৱে হৈছে এই জলপ্ৰপাতটোৱে হৈছে আচলতে যি চিনমা জলপ্ৰপাত, আৰু ইয়ালৈ আপোনালোকে আহিব পাৰে। আৰু দুধনৈৰ পৰা মই কৈছোঁ যে পুনৰবাৰ দুধনৈৰ পৰা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যি আছে, তাৰ পৰা মেঘালয়লৈ অহা 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ মাত্ৰ 69 কিলোমিটাৰ আহিলে আপোনালোকে এই জলপ্ৰপাতটো পাব, আৰু ইয়াৰে যি মনোমোহা দৃশ্য সেয়া আপোনালোকে উপভোগ কৰিব পাৰিব। মেঘালয়ত থকা পর্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে পৰিগণিত হোৱা কেইবাটাও জলপ্ৰপাতৰ পানী সাধাৰণতে খৰালি মাহত শুকাই যায়, যদিও এই চিনমা জলপ্ৰপাতৰ পানী বছৰটোৰ 12 মাহেই অহৰহভাৱে পৰি থাকে বুলি একাংশই ক'ব বিচাৰে। আনহাতে পৰ্যটনস্থলীৰ বাবে যথেষ্ট সম্ভাৱনাময় এই জলপ্ৰপাতটোৰ ক্ষেত্ৰত মেঘালয় চৰকাৰে এতিয়ালৈকে বিশেষভাৱে গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই, যদিও দৈনিক অসম আৰু মেঘালয়ৰ বিভিন্ন প্ৰান্তৰ শ শ পৰ্যটকেৰে ভৰি পৰে এই চিনমা জলপ্ৰপাত। যিসকল কলেজ লেভেলত আছে তেওঁলোক সকলোকে মই ধন্যবাদ জনাইছোঁ, কাৰণ এইটো এটা আমাৰ কাৰণে যথেষ্ট সুখবৰ। কাৰণ নেশ্যনেল লেভেলত আমাৰ ছাত্ৰ, আমাৰ যিসকল ভলণ্টিয়াৰ্ছ আছে অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল যিসকলে জড়িত, তেখেতসকলে যথেষ্ট কাম কৰাৰ বিনিময়তে আমি এই এৱাৰ্ডটো পাবলৈ সমৰ্থ হৈছোঁ। উল্লেখ্য যে দেশৰ সমগ্ৰ বিশ্ববিদ্যালয়সমূহৰ ভিতৰত কেৱল 2খন বিশ্ববিদ্যালয়কহে প্ৰদান কৰা হয় এই বঁটা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগতে কৰ্ণাটকৰ ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ লাইফ ছায়েন্সে এই বঁটা আজৰি আনিবলৈ সক্ষম হৈছে। মন কৰিবলগীয়া কথা যে অহা 24 ছেপ্টেম্বৰ তাৰিখে দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনত আয়োজন হ'বলগীয়া এক বঁটা প্ৰদান কাৰ্যসূচীত দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে প্ৰদান কৰিব। উক্ত দিনা গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ আৰু বিশ্ববিদ্যালয়খনৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ কাৰ্যসূচী সমন্বয়ক ডক্টৰ ৰঞ্জন কুমাৰ কাকতিয়ে এই বঁটা গ্ৰহণ কৰিব। 2019-20 বৰ্ষৰ ৰাষ্ট্ৰীয় সেৱা আঁচনি চমুকৈ NSS বঁটাৰ বাবে নিৰ্বাচিত হৈ বিশ্ববিদ্যালয়খনে অসম তথা উত্তৰ পূৰ্বাঞ্চলক পুনৰবাৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকাই তুলিবলৈ সক্ষম হ'ল। গুৱাহাটীৰ পৰা বিজনীত উপস্থিত ৰোলাৰ স্কেটিং এছ'চিয়েচন অৱ আছামৰ দলটি ৰোলাৰ স্কেটিঙক সমগ্ৰ অসমতেই সম্প্ৰসাৰণ আৰু বিকাশৰ উদ্দেশ্যে গ্ৰহণ কৰা কাৰ্যসূচীৰ অংশ হিচাপে বিজনীত আহি উপস্থিত হৈছে ৰোলাৰ
ৰাজ্যৰ শিক্ষাখণ্ডৰ বাবে এটা সুখবৰ। সৰ্বভাৰতীয় পৰ্যায়ত পুনৰ উজ্জ্বলিল গুৱাহাটী বিশ্ববিদ্যালয়। 2019-2020 বৰ্ষৰ NSS বঁটা লাভ গুৱাহাটী বিশ্ববিদ্যালয় আৰু বিশ্ববিদ্যালয়খনৰ NSS কাৰ্যসূচী সমন্বয়ক ডক্টৰ ৰঞ্জন কুমাৰ কাকুতি। প্ৰতিটো বৰ্ষৰ দৰে এইবাৰো ঘোষিত হ'ল ৰাষ্ট্ৰীয় সেৱা আঁচনি চমুকৈ NSS বঁটা। বিগত 17 ছেপ্টেম্বৰত ঘোষণা কৰা এই বঁটাত উজ্বলি উঠিল উত্তৰ পূৰ্বাঞ্চলৰ শৈক্ষিক জগতৰ ব্ৰতবৃক্ষস্বৰূপ গুৱাহাটী বিশ্ববিদ্যালয়। কেন্দ্ৰীয় চৰকাৰৰ যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰালয়ৰ অধিসূচনা মৰ্মে 2019-20 বৰ্ষৰ ৰাষ্ট্ৰীয় সেৱা আঁচনি চমুকৈ NSS বঁটাৰ বাবে নিৰ্বাচিত হৈছে গুৱাহাটী বিশ্ববিদ্যালয় আৰু বিশ্ববিদ্যালয়খনৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ কাৰ্যসূচী সমন্বয়ক তথা বিশ্ববিদ্যালয়খনৰ ছাত্ৰ কল্যাণ সঞ্চালক ডক্টৰ ৰঞ্জন কুমাৰ কাকতি। এইটো গৌৰৱৰ কথা যে পোনপ্ৰথমভাৱে NSSৰ ইতিহাসত সমগ্ৰ ৰাজ্যলৈ উত্তৰ পূৰ্বাঞ্চললৈ আমি গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। এই বহুত গৌৰৱৰ কথা। কাৰ্যসূচী সমন্বয় হিচাপে মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমগ্ৰ পৰিয়াল, উপাচাৰ্য মহোদয় প্ৰমুখ্যে সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ মূলতে আমাৰ NSS ভলণ্টিয়াৰসকলৰ আৰু NSS প্ৰগ্ৰেম অফিচাৰসকলে সৰহ তেওঁলোকে কাম কৰি আহিছে সমাজৰ বাবে। আৰু এই বাৰ্তাই এইটোৱে কঢ়িয়াই আনিছে যে আমাৰ NSSসকলৰ ভলণ্টিয়াৰসকলৰ যি গঠনমূলক কাম আমি ৰাষ্ট্ৰীয় পৰ্যায়ত স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছোঁ। আৰু এইবাবে মই নিজেও এজ এ কাৰ্যসূচী সমন্বয়ক হিচাপে যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ, যাতে আমি সমাজৰ হকে কিবা এটা কৰিবলৈ সক্ষম হৈছোঁ। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ইতিহাসত পোনপ্ৰথমবাৰৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয় আৰু ডক্টৰ ৰঞ্জন কুমাৰ কাকতিয়ে ৰাষ্ট্ৰীয় সেৱা আঁচনি বঁটা লাভৰ জৰিয়তে সমগ্ৰ ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। বিশ্ববিদ্যালয়খনৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে গুৱাহাটী বিশ্ববিদ্যালয় আৰু ইয়াৰ অধীনৰ মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনি কোষৰ স্বেচ্ছাসেৱক, কাৰ্যসূচী বিষয়া আৰু বিশ্ববিদ্যালয়ৰ পৰিয়ালবৰ্গ। আমাৰ কাৰণে খুবেই সুখবৰ যে NSSৰ আমাৰ যি বৰঙণি, আমাৰ ভলণ্টিয়াৰসকলৰ আৰু যিসকল জড়িত, সেইখিনিৰ কাৰণে ভাৰতবৰ্ষত আচলতে এইটো এটা কম্পিটিশ্যন নিচিনাকৈ হয়। আৰু প্ৰতি বছৰে দুটা এৱাৰ্ড দিয়া হয়, নেশ্যনেল লেভেলত দুটা এৱাৰ্ড দিয়া হয় ইনষ্টিটিউচনক। এইবাৰ আমি সেই এৱাৰ্ডৰ কাৰণে ছিলেক্টেড হৈছোঁ। আৰু আমাৰ যিজন কোঅৰ্ডিনেটৰ ডক্টৰ ৰঞ্জন কুমাৰ কাকতি, তেখেতক বিশেষভাৱে তাতে সন্মান দিয়া হ'ব, তেখেতকো এৱাৰ্ড দিয়া হ'ব আৰু ইনষ্টিটিউচন হিচাপে আমাক এটা এৱাৰ্ড দিয়া হ'ব। গতিকে এই গোটেই বস্তুটো 24 ছেপ্টেম্বৰত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে তেখেতে আমাক প্ৰদান কৰিব আৰু তাৰ বাবে আমি তাত গৈ হাজিৰ হ'ব লাগিব। ফিজিকেলি আমাক হাজিৰ হোৱাৰ অনুৰোধ কৰা হৈছে, গতিকে আমি যাব লাগিব। মই এইসেৱা পাহতে আমাৰ NSSৰ সকলো কৰ্মকৰ্তাক, সকলো কোঅৰ্ডিনেটৰক, যিসকল কলেজ লেভেলত আছে, তেওঁলোক সকলোকে মই ধন্যবাদ জনাইছোঁ। কাৰণ এইটো এটা আমাৰ কাৰণে যথেষ্ট সুখবৰ, কাৰণ নেশ্যনেল লেভেলত আমাৰ ছাত্ৰ, আমাৰ যিসকল ভলণ্টিয়াৰ্ছ আছে, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল যিসকলে জড়িত, তেখেতসকলে যথেষ্ট কাম কৰাৰ বিনিময়তে আমি এই এৱাৰ্ডটো পাবলৈ সমৰ্থ হৈছোঁ। উল্লেখ্য যে দেশৰ সমগ্ৰ বিশ্ববিদ্যালয়সমূহৰ ভিতৰত কেৱল দুখন বিশ্ববিদ্যালয়কহে প্ৰদান কৰা হয় এই বঁটা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগতে কৰ্ণাটকৰ ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ লাইফ ছায়েন্সে এই বঁটা আজৰি আনিবলৈ সক্ষম হৈছে। মন কৰিবলগীয়া কথা যে অহা 24 ছেপ্টেম্বৰ তাৰিখে দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনত আয়োজন হ'বলগীয়া এক বঁটা প্ৰদান কাৰ্যসূচীত দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে প্ৰদান কৰিব। উক্ত দিনা গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ আৰু বিশ্ববিদ্যালয়খনৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ কাৰ্যসূচী সমন্বয়ক ডক্টৰ ৰঞ্জন কুমাৰ কাকতিয়ে এই বঁটা গ্ৰহণ কৰিব। 2019-20 বৰ্ষৰ ৰাষ্ট্ৰীয় সেৱা আঁচনি চমুকৈ NSS বঁটাৰ বাবে নিৰ্বাচিত হৈ বিশ্ববিদ্যালয়খনে অসম তথা উত্তৰ পূৰ্বাঞ্চলক পুনৰবাৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকাই তুলিবলৈ সক্ষম হ'ল। গুৱাহাটীৰ পৰা বিজনীত উপস্থিত ৰোলাৰ স্কেটিং এছ'চিয়েচন অৱ আছামৰ দলটি ৰোলাৰ স্কেটিঙক সমগ্ৰ অসমতেই সম্প্ৰসাৰণ আৰু বিকাশৰ উদ্দেশ্যে গ্ৰহণ কৰা কাৰ্যসূচীৰ অংশ হিচাপে
বিজনীত আহি উপস্থিত হৈছে ৰোলাৰ স্কেটিং এছ'চিয়েশ্যন অৱ আছামৰ দলটি। ৰোলাৰ স্কেটিং খেলবিধক সৰ্বত্ৰে জনপ্ৰিয় কৰি তোলাৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে। খেলৰ বিষয়ে নতুনকৈ পৰিচয় কৰি দিয়াৰ লগতে যিসকল ন শিকাৰু আছে তেওঁলোকক কম সময়ৰ ভিতৰতে যাতে শিকাব পৰা যায় তাৰেই প্ৰচেষ্টা লৈছে ক্ৰীড়া সংস্থাটোৱে। ইয়াৰ লগতে খেলবিধ যাতে বিজনীবাসীৰ লগতে সমগ্ৰ অসমতেই প্ৰসাৰ কৰি খেলুৱৈসকলক ভাৰতবৰ্ষত এখন সঠিক প্লেটফৰ্মত সুবিধা কৰি দিব পাৰে তাৰ বাবে খেলবিধক সকলোৰে ওচৰত পৰিচয় কৰি দিয়াই মূল লক্ষ্য বুলি জানিবলৈ দিয়ে ৰোলাৰ স্কেটিং এছ'চিয়েশ্যন অৱ আছামৰ সাধাৰণ সম্পাদক গৌতম বৰুৱাই। আমি ৰোলাৰ স্কেটিং যিটো স্পৰ্টছ, সেই স্পৰ্টছটো সমগ্ৰ অসমতে সম্প্ৰসাৰণ আৰু তাৰ ডেভেলপমেণ্টৰ কাৰণে যিখিনি কাৰ্যসূচী, সেই কাৰ্যসূচীৰ এটা অংশ হিচাপে আমি আজি বিজনী লৈ আহিছোঁ। বিজনীৰ পৰা আমাক আমন্ত্ৰণ জনাইছিলে, সেই আমন্ত্ৰণ ৰক্ষা কৰি আমি বিজনীত এই খেলবোৰ নতুনকৈ পৰিচয় কৰি দিয়াৰ লগতে যিকেইজনে ইয়াত কৰি আছে তেওঁলোকক যিখিনি এডভান্স ষ্টেজৰ যিখিনি অলপ টেকনিক বা আমি যিকণ কম সময়ৰ ভিতৰত দিব শিকাব পাৰোঁ সেই শিকোৱাৰ উদ্দেশ্যলৈ আমি আহিছিলোঁ। আমাৰ লগত আমাৰ ৰোলাৰ স্কেটিং এছ'চিয়েশ্যন অৱ আছামৰ কেইজনমান স্কেটাৰ্ছ আছে, তেওঁলোক প্ৰায়সকলে নেশ্যনেল চেম্পিয়নশ্বিপত পাৰ্টিচিপেটো কৰিছে, লগতে তেওঁলোকে নেশ্যনেল চেম্পিয়নশ্বিপেই হওক বা CBSE যিখন নেশ্যনেল চেম্পিয়নশ্বিপ হয় তাত তেওঁলোকে মেডেল পাইছে, জুনিয়ৰ লেভেলতো পাইছে, নেশ্যনেল লেভেলতো পাইছে। আমাৰ উদ্দেশ্য এই নতুন খেলবিধ যাতে বিজনীবাসীয়ে হওক বা সমগ্ৰ অসমতে আমি খুব সোনকালে প্ৰসাৰ কৰি তেওঁলোকক ভাৰতবৰ্ষত যিখন প্লেটফৰ্ম, সেই প্লেটফৰ্মত সঠিক প্লেটফৰ্মত তেওঁলোকক সুবিধা দিব পাৰোঁ। আনহাতে 2019 চনত CBSE নেশ্যনেল জুনিয়ৰত বাছনি হৈ 300 মিটাৰ ৰেচত ৰাষ্ট্ৰীয় পৰ্যায়ত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হোৱা ছাব জুনিয়ৰ গ'ল্ড মেডেলিষ্ট খেলুৱৈ প্ৰাপ্তি মেধি স্কেটিঙৰ দলটোৰ সৈতে বিজনীত উপস্থিত হৈ চৰকাৰৰ তৰফৰ পৰা আজিলৈ একো সুবিধা লাভ নকৰা বুলি সংবাদ মাধ্যমৰ সন্মুখত অভিযোগ উত্থাপন কৰে। ইয়াৰ উপৰিও RSFIত ব্ৰঞ্জৰ পদক লাভ কৰা প্ৰাপ্তি মেধিয়ে আগলৈ RSFIৰ 17 অনুৰ্ধৰ খেলত পদক লাভ কৰাৰ ইচ্ছা মনতে পুহি ৰখাৰ কথাও ব্যক্ত কৰে। নাম প্ৰাপ্তি মেধি, মই ক্লাছ 4ৰ পৰা স্কেটিং কৰি আছোঁ আৰু 2019ত মই CBSE নেশ্যনেল জোনেলত ছিলেক্ট হৈ কিনে নেশ্যনেল খেলিব গৈছিলোঁ আৰু তাতে 300 মিটাৰ ৰেচত মই গ'ল্ড মেডেল পাইছিলোঁ আৰু আজি বিজনী আমি সেইটোৱে খেলাটো দেখাবলৈ আহিছোঁ আৰু বৰ ভাল লাগিছে। চবে মানে চাব আহিছে আৰু শিকিব খুজিছে আৰু 2020 RSFI নেশ্যনেলছত ব্ৰঞ্জ মেডেল পাইছিলোঁ ৰোড ৰেচ 1 লেপ। আৰু আগত খেলিব মন আছে RSFI এবভ 17 এবাৰ তাতে মেডেল পাবলৈ ইচ্ছা আছে। চৰকাৰৰ পৰা কিবা সুবিধা পাইছে নে নাই এতিয়ালৈকে? একো আজিৰে পৰা ৰাজ্যত খোল খালে হাইস্কুলসমূহ। কোভিড পৰিস্থিতিৰ বাবে যোৱা ছমাহ ধৰি বন্ধ হৈ আছিল শিক্ষানুষ্ঠানসমূহ। ৰাজ্যৰ শিক্ষা বিভাগে পৰ্যালোচনা কৰি চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ কোভিড বিধি পালন কৰি পুনৰ পাঠদানৰ আৰম্ভণি কৰিছিল আৰু আজিৰে পৰা দশম শ্ৰেণীৰ পাঠদান আৰম্ভ হৈছে। সুদীৰ্ঘ দিনৰ পিছত বিদ্যালয়লৈ আহিবলৈ পাই উৎফুল্লিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। ধেমাজি সদৰৰ টাউন হাইস্কুলতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। বহুত ভাল লাগিছে, ইমান দিন পিছত আজি স্কুল পুনৰ খোলা হৈছে আৰু ইমান দিন পিছত আমি আহিছোঁ পুনৰ স্কুললৈ। ইমান দিন ঘৰত থাকি আমাৰ বহুতো ক্ষতি হৈছে। আনহাতে বেবেজিয়াৰ পণ্ডিত কনক শৰ্মা উচ্চতৰ মাধ্যমিক বিদ্যালয়তো আৰম্ভ হৈছে আজিৰে পৰা দশম শ্ৰেণীৰ পাঠদান। উল্লেখ্য যে বিদ্যালয়খনত 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পাঠদান। বিদ্যালয়খনত উপস্থিত হোৱা ছাত্ৰ ছাত্ৰীসকলক সম্পূৰ্ণ কোভিড প্ৰট'কল ৰক্ষা কৰি পাঠদান আৰম্ভ কৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলে। যে তেওঁলোকৰ বহুত দিন বিৰতিৰ পিছত তেওঁলোকে এটা অসুবিধা অনুভৱ কৰিছে বুলি কৈছে যে এনেকৈ বহুত দিন ঘৰত থাকি থাকি মানসিকভাৱে তেওঁলোকৰ অকণমান অসুবিধা হৈছে, পঢ়িবলৈ মন নোযোৱা বা অকণমান এনেই থকাৰ মানসিকতা এটা বা দেৰিলৈকে শুই থকা এনেকুৱা ধৰণৰ। গতিকে আমি চেষ্টা কৰিছোঁ অকল পাঠদানেই নহয় তেওঁলোকৰ স্বাস্থ্য, তাৰোপৰি তেওঁলোকৰ মানে মানসিক উৎকৰ্ষ সাধন, মানসিক স্বাস্থ্য, শাৰীৰিক স্বাস্থ্য, সেইখিনি দিশতো যাতে আমি তেওঁলোকক কিছু আগবঢ়াই নিয়াৰ চেষ্টা কৰিছোঁ।
তো আমি যাতে সফল হ'ব পাৰোঁ সেইকাৰণে আমি সকলো শিক্ষক শিক্ষয়িত্ৰী সম্পূৰ্ণভাৱে সাজু হৈছোঁ। বিদ্যালয় খুলিলে যদিও ধুবুৰী দেখা গ'ল আন এক দৃশ্য। আশা কৰা ধৰণে ছাত্ৰ ছাত্ৰীৰ অনুপস্থিতিয়ে চিন্তিত কৰি তুলিছে শিক্ষক সমাজক। ধুবুৰীৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা অধিক থকা বিদ্যালয়খন হৈছে প্ৰতাপগঞ্জ হাইস্কুল। কেৱল দশম শ্ৰেণীতে 200ৰো অধিক ছাত্ৰ ছাত্ৰী থকা এই স্কুলখনত প্ৰথম দিনাই কিন্তু উপস্থিতি তেনেই সেৰেঙা দেখিবলৈ পোৱা গ'ল। এতিয়া প্ৰশ্ন হ'ল, বিদ্যালয় কৰ্তৃপক্ষই বিগত তিনিদিনে বিভিন্ন ধৰণে জাননী দিয়াৰ পিছতো ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ হাৰ কমি যোৱাৰ অন্তৰালত কৰোণাৰ আতংক নে আন কিবা? হোৱাটছএপ যোগে তাত গৈ সাজু হ'ব লাগিব, ফিজিকেলি আমাক সাজু হোৱাৰ অনুৰোধ কৰা হৈছে, গতিকে আমি যাব লাগিব। মই এই সেৱা পাহতে আমাৰ NSSৰ সকলো কৰ্মকৰ্তাক সকলো কোৰ্ডিনেট